এই নন্দঘাটৰ যিখন বজাৰ, এই বজাৰখনৰ বাবে আমাৰ ইয়াৰ উদ্যোক্তাসকলে আৰু ইয়াৰ যিসকল মানে আমাৰ পৰিচালনা সমিতিৰ সদস্যসকলে মোক বিধানসভাৰ যেতিয়া জয়ী হৈছিল তেতিয়াই মোক কৈছিলে। আৰু সেন সময়তে আমাৰ মাননীয় আমাৰ সভাপতি বিজেপিৰ ৰাজ্যিক সভাপতি ডাঙৰীয়াৰ সৈতে আমি ইয়াত প্ৰধানমন্ত্ৰী মন কী বাত এটা অনুষ্ঠানত আমি আহিছিলোঁ। আৰু তেতিয়াই এই বজাৰ সমিতিয়ে যেতিয়া তেখেতসকলে ৰাজহুৱাভাৱে আমাক ক'লে, তেতিয়া আমি তেখেতে মই আলোচনা কৰি পেলাই তেখেতে 10 লাখ টকা আৰু আমাৰ পৰা 10 লাখ টকা আমি দিছিলোঁ। কিন্তু এটা কথা কি যে তেখেতে যিটো এটা বেলেগ মানে বিধায়ক ফাণ্ড তেওঁ দিব নোৱাৰে, তেওঁ বেলেগ ধৰণে তেওঁ দিম বুলি কৈছে। আৰু এতিয়া মই আমাৰ কৰ্মকৰ্তাসকলক কৈছোঁ বজাৰ সমিতিৰ যে তেওঁলোকে ধুনীয়াকৈ এটা প্ৰণালীবদ্ধভাৱে এটা এষ্টিমেট তৈয়াৰ কৰক, এটা মাষ্টাৰ প্লেন এটা প্ৰযুগত কৰক। আৰু মাষ্টাৰ প্লেনটো যেতিয়া হৈ যাব তেতিয়া আমি এইখন এখন সৰ্বাংগ সুন্দৰ ব্যতিক্ৰমী বজাৰ হোৱাটো মই কামনা কৰোঁ, মনে প্ৰাণে গতানুগতিক বজাৰ মানে হোৱাটো মই কামনা নকৰোঁ। ইয়াৰ উৎপাদনৰ সামগ্ৰী যাতে ইয়াতে ক্ৰয় বিক্ৰয় হয় আৰু যাতে মানে ৰপ্তানি বা আমদানিৰ মাজেদি যাতে এইখন বজাৰ এটা নতুনত্ব পায়, আৰু ইয়াৰ আশে পাশে থকা যদি দুই অলপ মাটি অকণমান লৈ পেলাই যদি আৰু বজাৰখনত নতুন মাত্ৰা দিয়া হয়, তেতিয়া মই ভাবোঁ যে আমাৰ ইয়াত যিবিলাক খেতি হয়, উৎপন্ন হয় মানে বিভিন্ন ধৰণৰ সম্পদ, সেই উৎপন্ন হোৱা সম্পদসমূহেহে বেছি গুৰুত্ব লাভ কৰিব আৰু মানুহে উৎসাহ পাব, খেতি কৰিবলৈ মানুহে উৎসাহ পাব। সেইকাৰণে এই বজাৰখন যিহেতু আমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দিশ, সেইটো কাৰণেই আজি আমি এই ধৰণে আজি আগবাঢ়ি পেলাই আমি নিজস্বভাৱে আমি সহায় কৰিছোঁ আৰু ভৱিষ্যতে আমি সহায় কৰিম।